আজি গুৱাহাটী স্থানীয় প্ৰেছ ক্লাবত অনুষ্ঠিত সংবাদ মেলত উত্তৰ কামৰূপ কৃষিভূমি আৰু পৰিৱেশ সংৰক্ষণ সমিতিয়ে সাংবাদিকক জনায় যে ৰাজ্যখনৰ হাজাৰ হাজাৰ বিঘা পলসুৱা কৃষিভূমি বেদখল কৰি ৰাজহুৱা নলা নৰ্দমা খাল বিল নদ নদী জলাশয় আনকি বন বিভাগৰ মাটি ধনৰ জোৰ আৰু বাহুবলেৰে গ্ৰাহক কৰি তথাকথিত উদ্যোগীকৰণৰ নামত প্ৰকৃতি আৰু মানুহৰ দ্বাৰা পৰিৱেশ ধ্বংস যোগেদি প্ৰদূষণ আইন উলংঘা কৰি জাতি মাটি আৰু জনতাৰ জীৱন দুৰ্বিষকৰণৰ বিনিময়ত অতি মুনাফাৰ লালসাত উন্মুক্ত হোৱাসকল হ'ল দেশৰ শত্ৰু। ইয়াৰ লগতে ভূমি আইনলৈ বিদ্ৰাংগোষ্ঠ প্ৰদৰ্শন কৰি হস্তান্তৰিত হোৱা কৃষিভূমিত চলি থকা প্ৰদূষণ বিপোৱা পৰিৱেশ ধ্বংসকাৰী প্ৰতিষ্ঠান আৰু ইবোৰৰ অসহযোগী চৰকাৰী সংস্থাসমূহৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ সিদ্ধান্ত লৈছে সমিতিটোৱে। সমিতিৰ সদস্যসকলে জনায় যে উত্তৰ কামৰূপৰ ফৰলেন হাইৱেৰ দুয়োকাষে কাঠফুলাৰ দৰে গঢ়ি উঠা পৰিৱেশ প্ৰদূষণক প্ৰতিষ্ঠানসমূহত লক্ষ্য কৰিলে দেখা যায় যে উদ্যোগীকৰণৰ নামত বিশ্ববাসীৰ বাবে অন্যতম আকৰ্ষণীয় ভূখণ্ডৰ চিৰসেউজ চিৰতৰুণ অসমখনক অৱনমিত কৰিব বিচৰা আৰু শুকান মৰুভূমিলৈ কৰিবলৈ বিচাৰিছে। সেয়েহে আজিৰ সংবাদমেলৰ পিছত উত্তৰ কামৰূপ কৃষিভূমি আৰু পৰিৱেশ সংৰক্ষণ সমিতিৰ প্ৰচাৰ সম্পাদক ভূপেন দাসে কয়, ৰঙিয়াৰ পৰা প্ৰায় গুৱাহাটী অভিমুখে যিটো হাইৱে গৈছে, হাইৱেৰ কাষত আপোনালোকে লক্ষ্য কৰিব যে হেজাৰ হেজাৰ বিঘা তাৰমানে পাইকাৰী হাৰত মানে দুষ্ট চক্ৰৰ মানে নেপথ্যত, লগতে আপোনাৰ আৰু বিভাগীয় বিয়াগম বিষয়াৰ নেতৃত্বত এই কৃষিভূমিবিলাক তাৰমানে অনা মানে কৃষিত গৈ আছে। হাজাৰ হাজাৰ বিঘা তাৰমানে আপোনাৰ কমাৰ্চিয়েল পাৰ্পাছত গৈ আছে, যাৰ ফলত তাৰমানে গৰু ম'হ অহা যোৱা কৰা নদীবিলাকৰ জানবিলাকৰ পথবিলাক অৱৰুদ্ধ হৈছে, হিউম পাইপ বহুৱাই দিছে, ৱাল বহুৱাই দিছে, আৰু লগতে যিটো সেউজ যিটো এলেকা আছে সেউজ ৰাস্তাটো ক্ৰমান্বয়ে আমাৰ নাইকিয়া হৈ গৈছে, যাৰ ফলত নেকি বিভিন্ন মানুহ মানে বেমাৰত পৰিছে, গৰু ছাগলীবিলাক মৰিছে। সেই পৰিপ্ৰেক্ষিতত আমি এই প্ৰকৃতিৰ প্ৰদত্ত সুন্দৰ সৃষ্টি জীয়াই ৰখাৰ স্বাৰ্থত আৰু যাতে অমৰাৱতী সদৃশ নদী জান জুৰিৰ যিটো অস্তিত্ব আছে সেইটো যাতে ঠিকে থাকে, তাৰ মানে যিটো অশনি সংকেত কঢ়িয়াই নিছে আমাৰ অস্তিত্ব ৰক্ষাৰ ক্ষেত্ৰত বা প্ৰজন্ম জীয়াই ৰখাৰ স্বাৰ্থত, গতিকে প্ৰজন্ম জীয়াই ৰখাৰ স্বাৰ্থত আমি উত্তৰ কামৰূপ বাহিৰা চাৰিআলি কৃষিভূমি আৰু পৰিৱেশ সংৰক্ষণ সমিতিৰ সমূহ সদস্যই জনসাধাৰণৰ ছাপৰ্ট লৈ আমি সমৰ্থন লৈ আস্থাত লৈ আমি মানে এটা প্ৰতিবাদী সংগ্ৰামী অস্তিত্ব আমি মানে আগবঢ়াই নিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।